খুলি দিছোঁ চ' আল্ট্ৰা ৱাইড হেল্ল' ফ্ৰেণ্ডছ কি খবৰ আশা কৰিছোঁ চবৰে খবৰ ভাল আৰু মোৰতো একদম পূৰা ফাটাফাটি জুই মানে চ' গমাই পাই মই এটা ছাৰপ্ৰাইজ পালোঁ মানে কি পালোঁ চব কৈ আছোঁ এটা এটাকৈ চ' ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব আৰু যোনে যোনে মোৰ চেনেল নতুনকৈ আহিছে চ' মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো টিপি দিব যাতে মই আপলোড কৰা ভিডিঅ'ৰ নটিফিকেশ্যন যাতে পাই থাকে মানে গাইজ দাদাই মোক কি ছাৰপ্ৰাইজ দিলে চ' দাদাই মোক মানে এটা নতুনকৈ মোবাইল দিলে মানে মোৰ আগত যিমানকেইটা ভিডিঅ' কৰিছোঁ ইউটিউবত মানে মোৰ পাৰ্চনেল মোবাইল নাছিলে চ' ঘৰৰ মোবাইল দি ভিডিঅ' কৰিছিলোঁ আৰু যোনটো মোবাইল দি ভিডিঅ' কৰোঁ এইটো লেগ মাৰে মানে তাৰপিছত দাদাক ক'লোঁ যে এটা মোবাইল লাগে মানে ঘৰত ক'লোঁ চ' দাদাই এটা দিলে নতুন মোবাইল চ' মোবাইলটো কি দাদাই দিলে এইটো মোবাইল ৰিয়েলমি 8 চ' এতিয়া এইটো আনবক্সিং কৰোঁ আৰু নে কি বলক আৰু চাওক এইটো হ'ল মোবাইলৰ কাভাৰটো মানে কাভাৰ অলৰেডি খুলি মই একদম বৰবাদ কৰি দিছোঁ মানে এইটো টোটেলি খুলি দিছোঁ আৰু মানে প্ৰথমৰ পৰা নেদেখুৱাওক কাভাৰ চাভাৰ অলৰেডি খুলি দিছোঁ চ' এইটো হ'ল মোবাইলটো এই মোবাইলটোৰ বিষয়ে অলপ কৈ দিওঁ নেকি 64 কেমেৰাটো এমোলেড ডিছপ্লে তাৰপিছত গেমিং প্ৰচেছৰ হেলিঅ' G95 তাৰপিছত 5000 mAh বেটাৰী এই আৰু চ' মোবাইলটো ভালেই আছে লগতে কেমেৰাত আল্ট্ৰা ৱাইড আছে ৱাইড এংগেল নৰ্মাল 1x 2x 10x এইটো 10x আছে জুমটো এয়া চাওক চুলবুল দাদাজনে দিলে এইটো হেডফোনটো দি দিছে আৰু ফ্ৰী চ' দাদাজনক থেংক ইউ জনাইছোঁ মোৰ তৰফৰ পৰা আৰু এই মোবাইলটো যদি কোনোবাই গেমিঙৰ কাৰণে লয় চ' গেমৰ কাৰণে মানে ভাল হ'ব কিন্তু মোক গেমৰ কাৰণে মইতো গেম নেখেলোঁ চলি যাব আৰু অলৰেডি মোক জাষ্ট কেমেৰাটো লাগে মানে ব্লগিং আৰু ভিডিঅ' বনাবহে লাগে মোক নে কি দে আৰু চ' ফ্ৰেণ্ডছ আজি ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব আৰু লগৰবোৰৰ লগত শ্বেয়াৰ কৰিব আৰু নতুনকৈ যদি মোৰ চেনেললৈ আহিছ চ' চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো টিপি দিওঁ যাতে মই ভিডিঅ' আপলোড কৰিলে নটিফিকেশ্যনটো পাই যায় আৰু আজিৰ কাৰণে বাই বাই